জানিব পাৰিলো আমাৰ ৰাম কৃষ্ণ নগৰৰ একেবাৰে বৰ্ডাৰৰ পৰা শ্ৰীভূমিৰ জিলা সদৰলৈকে কিলোমিটাৰ আৰু আমাৰ ৰাম কৃষ্ণ নগৰৰ পৰা ষাঠি কিলোমিটাৰ যথেষ্ট সমস্যা হৈছিলে দুশ টকা অহা যোৱা ভাড়া লাগে আৰু দুঘণ্টা দুঘণ্টা চাৰি ঘণ্টা নষ্ট হৈছিল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সমষ্টিয়ে সমষ্টিয়ে যি সম জিলা গঠন কৰাৰ সিদ্ধান্ত ললে তাৰ কাৰণে ৰাইজৰ বহুত সুবিধা হৈছে বিশেষকৈ মই আকৌ কলো ৰাম কৃষ্ণ নগৰ সমষ্টিৰ বৰ্ডাৰৰ পৰা শ্ৰীভূমি জিলাৰ জিলা সদৰলৈকে প্ৰায় এশ কিলোমিটাৰ মানুহৰ বহুত কষ্ট হৈছিল এতিয়া কষ্ট লাঘৱ হৈছে এই কথা জানি অত্যন্ত সুখী হৈছো কিমান দিনৰ ভিতৰত বিল্ডিঙৰ কাম ডেৰ বছৰ দুই বছৰৰ ভিতৰত হৈ যাব খুব ভাল বিল্ডিং হব মই ইতিমধ্যে তাৰ নক্সা দেখিছো আপোনালোক সকলোৱে এই বিল্ডিংটো হৈ উঠিলে অত্যন্ত সুখী হব মইতো মেডিকেল মন্ত্ৰী নহয় কিছু ভুল বুজাবুজি হৈছে মোৰ মতে ভুল বুজাবুজি নাইকিয়া হব আমি সকলোৱে একেলগে থাকিব লাগিব সকলোৰে অধিকাৰ লৈ কাৰ্বি সকলৰ অধিকাৰ গুৰুত্বপূৰ্ণ বাকী সকলোৰো অধিকাৰৰ কথা আছে ভুল বুজাবুজি নহওক সকলোকে মই সাজু কৰি অনুৰোধ জনাইছো লাহে লাহে সকলোতে হৈ আছে ইণ্ডাষ্ট্ৰি লাহে সকলোতে বন্ধ হৈছিল হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ দিনত কেনেকৈ বিনিয়োগ অসমলৈকে আহিছে সকলোৱে দেখিছে মই ইতিমধ্যে কৈছো চেমি কনড্ৰাক্টৰ ইণ্ডাষ্ট্ৰি আহিছে আমাৰ নামৰূপ কাৰখানাৰ এক্সটেনশ্যন এক্সপাঞ্চন হৈছে থাৰ্মিল প্ৰজেক্ট আহিছে বহুত প্ৰজেক্ট আহি আছে পাইপ লাইনত আছে প্ৰায় চাৰে পাঁচ লাখ কোটি টকাৰ বিনিয়োগ অসমত এডভান্তেজ আগেদি আহিছে অকল গুৱাহাটী মহানগৰীত তেৰ চৈধ্যখন ফাইভ ষ্টাৰ হোটেলৰ কাম চলি আছে গতিকে ইয়ে সূচাই যে অসমৰ উন্নয়ন তীব্ৰ গতিত হৈছে এয়াৰপৰ্ট আপোনালোকে দেখিছে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি দেখিছে গতিকে অসম আগুৱাই গৈছে ডেফিনেটলি বৰাক ভেলীও আগুৱাই যাব বৰাক ভেলী আমাৰ প্ৰাণৰ বৰাক ভেলী আমাৰ মৰমৰ অসমৰ অন্য অঞ্চলৰ লগে লগে বৰাক ভেলিৰো ডেফিনেটলি উন্নয়ন হ'ব